পুষ্পকাননত আছিল এজুপি ধুনীয়া শেৱালি ফুল, ধীৰ বতাহত হৈছিল ধৰা গোন্ধতে আমূল মূল। আকাশী নৰ্তকী খঞ্জনী অপ্সৰা বিচিত্ৰ কাচুনে কাচি, বিহৰ বিধুৰা প্ৰকৃতিবালাক দিছিল মিয়া যাচি। নিষ্ঠুৰ নিদাস হাঁহিল যিদিনা সকলো পৰিল জয়, সৰি গ'ল ফুল উৰি গ'ল পক্ষী জগত বিষাদময়। আকৌ এদিন আহিব শৰত হাঁহিব শেৱালি পাহি, ঠেউ ধৰি ধৰি কৰিব নৰ্তন খঞ্জনী পাখিটি আহি। হ'ব কুসুমিত কুসুমা ভৰণা কুসুম কানন খনি, ধীৰ সমীৰণে কুসুমে কুসুমে দিব পৰিমল সানি। কিন্তু মোৰ সেই মানস কুসুম গৈছে যিদিনা সৰি, সৌন্দৰ্যপৰাক শূন্য হিয়াখনি নুঠে আৰু ঠন ধৰি।